Hello students, welcome to the channel. মই Kalpa Borah আৰু আজি আমি এই ভিডিওটোত ক্লাস 10 ৰিভিজন চেপ্টাৰৰ এক্সাৰসাইজ R2 ডিসকাস কৰিম। এতিয়া আমি কোৱেশ্চন নম্বৰ 6 ডিসকাস কৰিম। কোৱেশ্চন নম্বৰ 6ত কৈছে ফাইন্ড দ্য কিউব ৰুটস অফ দ্য ফলোইং নাম্বাৰ। ওকে, এটা কেইটামান নাম্বাৰ দিছে, এই নাম্বাৰ কেইটাৰ কিউব ৰুট ওলাব কৈছে। তো আহা আমি চাওঁ এটা কিউব ৰুট কেইদৰে ওলায়। সো প্ৰথম নাম্বাৰটো যোনটো তোমাৰ কিউব ৰুট ওলাব কৈছে সেইটো হৈছে 131 কিউব ৰুট মানে এনেকুৱা কোনটো নাম্বাৰ যাক তিনিবাৰ মাল্টিপ্লাই কৰিলে 131 হয়, ঠিক আছে। সো কিউব ৰুটৰ সাইনটো চোৱা, এইটো অকল যদি মই এনেকৈ এটা ৰুট ডাল দিওঁ ইয়াৰ মানে হৈছে স্কুৱেৰ ৰুট, ঠিক আছে। তো কিন্তু তোমাক ইয়াত কি কৈছে, তোমাক ইয়াত কৈছে কিউব ৰুট। কিউব ৰুটত কি কৰিব লাগিব, আমি ইয়াত সৰুকৈ নট ছ লাৰ্জ, ইয়াত সৰুকৈ আমি 3 এটা লিখিব লাগিব, ঠিক আছে। তেতিয়া এই সাইনটো কিউব ৰুট বুজাব এই সাইনটো, ঠিক আছে। সো কিউব ৰুট কৰিবৰ কাৰণে তোমালোকে কি কৰিব লাগিব, প্ৰাইম ফেক্টৰাইজ কৰা ফাৰ্ষ্ট অফ অল। সো 131 তোমাৰ 11 ডিভাইড হ'ব, 11 1 যে 11, 2 কেৰি থাকিলে 23 হ'ল, 11 2 যে 22, 1 কেৰি থাকিলে 11 হৈ গ'ল, 11 1 যে 11, আৰু 121 জানা তোমালোকে 11 11 যা 121 হৈ বুলি, ঠিক আছে। সো আমি এই কিউব ৰুটৰ সাইনটো লিখিম এনেকৈ, এইটো 3টো লিখিবলৈ নাপাহৰিবা, ঠিক আছে। 131ৰ কি পালোঁ আমি, 3টা 11 পাইছোঁ হয় নাই, 11 11 11। সো স্কুৱেৰ ৰুটত ওলাব হ'লে, স্কুৱেৰ ৰুট ওলাব হ'লে যিদৰে তোমালোকে দুটাকে পেয়াৰ কৰিব লাগে, কিউব ৰুটত কি কৰিব লাগে, তোমালোকে 3টা নাম্বাৰৰ এটা গ্ৰুপ, ঠিক আছে, এনেকৈ ট্ৰিপলেট এটা ফাইণ্ড কৰিব লাগে আৰু এই ট্ৰিপলেটৰ এগেইনষ্টত এটা নাম্বাৰ লিখি দিব লাগে। 3টা 11ৰ এগেইনষ্টত আমি অকল এটা 11 লিখিম, ঠিক আছে। সো 1331ৰ কিউব ৰুট হৈছে 11, ঠিক আছে। বুজি পাই গ'লা। নাম্বাৰ 2টো চোৱা, এইটো যদি বুজি নাপালে নাম্বাৰটো ক্লিয়াৰ হৈ যাব, 1728, অ'কে। আমি 1728ৰ প্ৰাইম ফেক্টৰাইজ কৰিম ফাৰ্ষ্ট অফ অল আমি চাইনটো দি ল'ম, এইটো মনত থবা 1728 কিউব ৰুটত। কিন্তু অকল এটা দিলে ভুল দেই, বাৰে বাৰে মই কৈ আছোঁ, ইয়াত তোমালোকে 3 এটা দিব লাগিব, তেতিয়াহে ইয়াৰ মিনিংটো কিউব ৰুট বুজাব, অ'কে। 1728 প্ৰাইম ফেক্টৰত চাওঁ কি কি ওলায়, 2 8 যা 16, 2 6 যা 12, 2 4 যা 8, again 2 4 যা 8, 2 3 যা 6, 2 2 যা 4, 2 2 যা 4, 2 1 যা 2, 2 6 যা 12, 2 1 যা 2, 1 টো ডিভাইড নহ'ব, 16টো ল'ব লাগিব। সো সেইকাৰণে আমি ইয়াত 0 এটা পুট কৰিম, 2 8 যা 16, ঠিক আছে। তাৰপাছত আকৌ 2 5 যা 10, 2 4 যা 8, 2 2 যা 4, 2 7 যা 14, 3 9 যা 27, 3 3 যা 9। তো ইয়াত আমি কি পাইছোঁ, 1 2 3 4 5 6, 6টা 2 পাইছোঁ। সো 6টা 2 পাইছোঁ, তো আমি এনেকৈ লিখিম 1 2 3 4 5 6টা 2 পাইছোঁ, আৰু 3 কেইটা পাইছোঁ, 3টা পাইছোঁ, এটা 2টা 3টা 3 পাইছোঁ, ঠিক আছে। অ'কে, এতিয়া আমি কৰিব কি লাগে, আমি 3টা নাম্বাৰৰ এগেইনষ্টত ৰুটডালৰ পৰা এটা নাম্বাৰ ওলাম, ঠিক আছে। এই 3টা 2ৰ এগেইনষ্টত আমি অকল এটা নাম্বাৰ লিখিম 2 বুলি কেনে। এগেইন আকৌ এই নেক্সট 3টা 2ৰ এগেইনষ্টত আমি আৰু এটা লিখিম, ঠিক আছে। আকৌ নেক্সট এই 3টা 3ৰ এগেইনষ্টত আমি অকল এটা 3 লিখিম, ঠিক আছে। তাৰপিছত আমি মাল্টিপ্লাই কৰি দিম, কিমান হ'ব, 2 2 যা 4, 4 3 যা 12, অ'কে। সো 1728ৰ কিউব ৰুট কিমান হয়, 12 হয়, ইজি আছিলে। নেক্সটটো চাওঁ, আমি 131 কৰি ল'লোঁ, 1728 কৰিলোঁ, নেক্সট নাম্বাৰটো আমাক দিছে 2197। অলৰাইট, থাৰ্ড কুৱেশ্যনটোত দিয়া আছে তোমাক 2197, 2197ৰ কিউব ৰুট আমি ওলাম। প্ৰথমত 2197ৰ প্ৰাইম ফেক্টৰাইজ কৰিব লাগিব, 2197 তোমাৰ 2 দি নাযায়, 3 দি নাযায়, নেক্সট প্ৰাইম নম্বৰ 5 5 দিও নাযায়, নেক্সট তোমাৰ 7 7 দিও নাযায়, 11 নাযায়, 13 ডিভাইড হ'ব, ঠিক আছে। 13 তোমাৰ 1 যা 13, 13 তোমাৰ কিমান হ'ব, এট ছাইডকৈ ডিভাইড কৰিলে 2197 ডিভাইডেড বাই 13 ডিভাইড হ'ব এইটো। এইফালে তোমাৰ 11 minus 3 কিমান হ'ব, 7 8 89, 6 6 3 যা 18, 8 1 কেৰি 6 7 মাইনাছ কৰিলোঁ 117, 9 যা 169, ঠিক আছে। আকৌ এইটো আমি জানো 13 যা 169 হয় বুলি কেনে। সো 13 ইনটু 13 ইনটু 13, 3টা 13 পালোঁ। তো আমি জানো কিউব ৰুটত 3টা থাকিলে আমি বাহিৰত অকল এটা লিখোঁ, ঠিক আছে। তো ইয়াৰ আনচাৰটো কি হ'ব, 13।
বুজি পাই গ'লা নেক্সট আৰু এটা লাষ্ট এটা কুৱেশ্যন আছে ইয়াৰ নাম্বাৰটো কি দিছে চাই লওঁ আমি পটাপট দেন সেইটোকো কৰি পেলাম ঠিক আছে নাম্বাৰ 4 4ত কি দিছে 2744 2744 2744 দিছে ঠিক আছে তো ইয়াৰ কিউব ৰুট ওলাব কৈছে 2744ৰ কিউব ৰুট প্ৰাইম ভেক্টৰাইজ কৰি লওঁ 2744টোক ইভেন নাম্বাৰ চ' 2 দি ডিভাইড কৰিম 2 1 2 2 3 6 2 7 14 2 2 4 2 6 12 then 2 8 16 12 হ'ব ন 2 6 12 okay 2 3 6 2 4 8 2 3 6 343 এইটো 7 ডিভাইড হ'ব 7 9 কিমান হ'ব 7 5 35 35 নহ'ব 7 4 28 28 30 4 63 7 9 63 7 7 49 তো আমি ইয়াত কি পাইছোঁ আমি ইয়াত 3টা 2 পাইছোঁ আৰু 3টা 7 পাইছোঁ ঠিক আছে চ' এই 3টা 2 এগেইনষ্টত আমি ৰুটটোৰ পৰা এটা 2 লিখিম আৰু এই 3টা 7ৰ এগেইনষ্টত আমি এটা 7 লিখিম 7টো যা আমাৰ আনচাৰটো কিমান হ'ব 14 হ'ব ঠিক আছে তো বুজি পাই গ'লা কেনেকৈ কৰিব লাগিব চিম্পল বেলেগ নম্বৰ দিলেও পাৰিবা এনেকৈ প্ৰাইম ফেক্টৰাইজ কৰি ল'বা তাৰপিছত 3টাকৈ মিলাই কেনে বাহিৰত ল'লে হ'ব ঠিক আছে আই হোপ ইজিলি কৰিব পাৰিবা তোমালোকে কুৱেশ্যনছ এনেকুৱা ধৰণৰ কিউব ৰুট ওলাব দিলে মানে চ' ভিডিঅ'টো এণ্ডলৈকে চোৱাৰ বাবে থেংক ইউ যদি কুৱেশ্যনটো কেনেকৈ কৰিব লাগে ভালদৰে বুজি পাইছা দেন ডোণ্ট ফৰগেট টু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব অ'কে